বন্ধু আছে। যাতে ৰজাঘৰীয়াৰ অকণমান চকু মেল খায় এই ৰাস্তাটোৰ বিষয়ে। ৰাস্তা বহুত বেয়া দেখিলে যে আমি কলেজ পাওঁ পাওঁ হৈছোঁ আৰু ষ্টেচনত। এনে কেনেকুৱা লাগিছে আজি? অলপ ডাঙৰকে বহুত নবন আহিছোঁ, ভাল লাগিছে। অৱশেষত আমি আহি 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 পালোহি ধেমাজি বাণিজ্য মহাবিদ্যালয়।
উঠি গৈ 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 আমি এতিয়া পিতৌভাগত ড্ৰোনখন উৰাম। মানে আমাৰ ড্ৰোনখন বিল্ডিঙৰ ওপৰতহে উৰে। আমাৰ এইবিলাক লোকেল ড্ৰোন উৰাই দিছোঁ দেই। কলেজৰ ওপৰৰ পৰিৱেশ এইখন হৈছে আগৰ পুৰণি, আগতে বনোৱা ড্ৰোন নাই যিহেতু বিল্ডিঙৰ ওপৰৰ পৰা দেখুৱাইছোঁ আৰু দেই। Bye.